নমস্কাৰ মই মোৰ ওকে লাইফ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। মোৰ এই আহি থকা ভিডিঅ'বোৰ নিয়মিতভাৱে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি দিব। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট আৰু বেছি বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিব আৰু এই ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ সম্পূৰ্ণ শেষলৈকে চাই থাকিব। আহক এতিয়া তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই সময়ত টকা উপাৰ্জনতকৈ ভাল স্বাস্থ্য এটা মেনেজ কৰাটো সকলোতকৈ এটা ডাঙৰ চেলেঞ্জ হৈ পৰিছে। যিকোনো ব্যক্তিক যিকোনো সময়তে যিকোনো বেমাৰেই লগ দিব পাৰে। আজি মই এই ভিডিঅ'টোৰ যোগেদি ক'বলৈ ওলাইছোঁ যে কেনেকৈ আপুনি আৰু আপোনাৰ ফেমিলিটো গোটেই জীৱন ভাল স্বাস্থ্যৰ অধিকাৰী হৈ থাকিব পাৰিব। মই পল্লৱী আৰু আপোনালোকে চাই আছে আমাৰ প্ৰিয় চেনেল ওকে লাইফ। বন্ধু বান্ধৱীসকল, কি কাৰণ বাৰু আপোনালোকে জানেনে? আজিৰ এই দিনত হাৰ্ট এটেকৰ দৰে বেমাৰ সৰু ল'ৰা ছোৱালীৰো হ'বলৈ লৈছে। মোৰ হিচাপত বেছিভাগ বেমাৰ হৈছে খোৱা খাদ্যৰ ফলতেই। মোৰ কোৱাৰ অৰ্থটো হৈছে যে আমি যিবোৰ বা যেনেকুৱাই খাদ্য নাখাওঁ কিয়, সেইবোৰৰ বেছিভাগ খাদ্য যিকোনো ধৰণৰ তেল ব্যৱহৃত হৈয়ে তৈয়াৰ কৰা হৈছে। বজাৰৰ পৰা যিটো তেল আমি ব্যৱহাৰ কৰোঁ তাত পাম অইল মিক্স হৈ থাকে। আপোনালোকৰ এই তেলেই আপোনালোকক বিপদজনক বেমাৰৰ ফালে টানি লৈ যায়। এনেকুৱা তেল খোৱাৰ ফলত আপোনাৰ লগতে আপোনাৰ পৰিয়ালৰো বহুত বেমাৰ হ'ব পাৰে। ফাষ্টফুড খাদ্যবোৰ খাবলৈ কিমান ভাল, কিন্তু এই খাদ্যবোৰৰ যোগেদি যে আমাৰ ভিতৰত বেমাৰৰ জাল তৈয়াৰ হৈ আছে তাৰ আমি কথা গুৰুত্বই নিদিওঁ। ৰিফাইন অইল কিমান বেয়া সেই কথা আমি প্ৰায়ে জানো। ৰিফাইন তেল যেতিয়া হিট কৰা হয় তেতিয়া তাক 200 ডিগ্ৰীৰ ওপৰত এবাৰ নহয় দুবাৰকৈ হিট কৰা হয়। ফলত তাত টক্সিড বিষাক্ত প্ৰডাক্ট উৎপন্ন হয়, যাক ট্ৰেন্স ফেট বুলিও কোৱা হয়, যাৰ ফলত হাৰ্টৰ দৰে বেমাৰ, ডায়েবেটিছ, কেঞ্চাৰৰ দৰে বেমাৰো হ'ব পাৰে। এনেকুৱা তেলবোৰত ট্ৰেন্স ফেট থাকে। সেইটো এনেকুৱা এটা ফেট যিটো শৰীৰত ডিজল্ভ নহয় আৰু ই যেতিয়া বাঢ়ি যায় তাৰ ফলত হাৰ্ট এটেক আহে আৰু মানুহ মৃত্যুমুখত পৰে। ইয়াৰ ফলত মানুহ বহুতো ভয়ংকৰ লোকচানৰ সন্মুখীন হ'ব লগা হয়। বন্ধু বান্ধৱীসকল, আপোনালোকেও যদি এনেকুৱা তেল ব্যৱহাৰ কৰে, তাক আৰু এনেকৈ ব্যৱহাৰ কৰি থাকে, আপুনিও এদিন ভয়ংকৰ বেমাৰৰ চিকাৰ হ'ব। এই তেল এনেকুৱা এবিধ শ্ল' পয়জন, ই আপোনাৰ লগতে আপোনাৰ পৰিয়ালক বেমাৰত পেলাই থাকে। যেনেকুৱা প্ৰব্লেমেই নহওক কিয়, যদি তাৰ আমি চলিউশ্যন বিচাৰোঁ তাৰ চলিউশ্যন আমি পাই যাওঁ। আজি মই এই বেমাৰৰ পৰা হাত সাৰিবৰ বাবে এনেকুৱা এটা উপায় দি যাম যাৰ নাম হ'ল ৰাইচব্ৰেন অইল। বিশ্বৰ ফেমাছ ডক্তৰ, চাইণ্টিষ্ট আৰু স্বাস্থ্যৰ বিষয়ে যিসকল ব্যক্তিয়ে ৰিচাৰ্চ কৰি আছে তেওঁলোকে এইটোকেই কয় যে আমাৰ স্বাস্থ্যৰ বাবে এই ৰাইচব্ৰেন অইল বহুত উপকাৰী। ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন আৰু আমেৰিকান হাৰ্ট এছ'চিয়েশ্যনেও ৰাইচব্ৰেন অইলকেই ইউজ কৰাৰ কথা কয়। আকৌ নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱেও তেওঁৰ স্পীচত কৈয়ে থাকে যে ৰাইচব্ৰেন অইল সকলোতকৈ এটা উত্তম তেল, যিটো চাউলৰে তৈয়াৰী। ইয়াত প্ৰচুৰ পৰিমাণে ভিটামিন D2 পোৱা যায়। এই তেলত কোনো ধৰণৰ টেষ্ট আৰু স্মেল পোৱা নাযায়। এই তেলক হাৰ্ট অইল বুলিও জনা যায়। ভাৰতত প্ৰায়ভাগ তেলৰ বাবে হোৱা বেমাৰী পোৱা যায়। ইয়াৰ কাৰণ খাদ্যত বেয়া তেলৰ ব্যৱহাৰ। ৰাইচব্ৰেন অইলত প্ৰচুৰ মাত্ৰাত অৰিজিনেল পোৱা যায়, যিটোৱে শৰীৰত কলেষ্টৰল কম কৰাত সহায় কৰে আৰু আমাক হাৰ্টৰ বেমাৰৰ পৰা দূৰত ৰাখে, আমাৰ হাৰ্টটোকো হেল্থি কৰি ৰাখে। যিসকল লোকে হাৰ্টৰ প্ৰব্লেমৰ পৰা সুৰক্ষিত হৈ থাকিবলৈ বিচাৰে তেওঁলোকেও এই ৰাইচব্ৰেন অইলকে ইউজ কৰক বা এই ৰাইচব্ৰেন অইলেৰে বনোৱা সামগ্ৰীহে গ্ৰহণ কৰক। এই তেলৰ স্মক পইণ্ট 450 ডিগ্ৰী ফৰেনহাইট হয়। সেইবাবে তেলৰ পৰা ধোঁৱাও নোলায় আৰু তেল পোৰা নাযায়। ই হাই টেম্পাৰেচাৰতো নিউট্ৰিচনৰ কোৱালিটি তেনেকৈ বজাই ৰাখে। বাৰে বাৰে ৰিইউজ কৰি থাকিলেও খাবলৈ বেয়া নহয়। ৱৰ্ল্ডৰ ডাঙৰতকৈ ডাঙৰ চাইণ্টিষ্টসকলে ইয়াক প্ৰুভ কৰি দেখুৱাইছে যে এই তেলত প্ৰচুৰ মাত্ৰাত ভিটামিন D2 বায়'এক্টিভ ফাইটোনিউট্ৰিচনৰ গুণ পোৱা যায়, যি আমাৰ কেঞ্চাৰৰ দৰে বেমাৰৰ পৰা আমাক সুৰক্ষিত ৰাখে। এই তেলত নেচাৰেল এণ্টি অক্সিডেণ্ট থাকে। ই আমাক সদায় এক্টিভ কৰি ৰাখে আৰু হেল্থি ৰাখে। এই তেলত এণ্টি এজিং প্ৰপাৰ্টি পোৱা যায়, যাৰ ফলত বাঢ়ি অহা বয়সৰ চাপক কম কৰে। এই অইলত বায়'এক্টিভ কম্পাউণ্ড আৰু ভিটামিন E থাকে। ই আমাৰ স্কিনক কোমল কৰি ৰাখে। ফাইটোকেমিকেল আৰু এণ্টি অক্সিডেণ্টে আমাৰ শৰীৰত যি ৰোগ প্ৰতিৰোধ ক্ষমতা থাকে সেই ক্ষমতা এই তেলেই